আজি আপোনালোকৰ বাবে লৈ আহিছোঁ মূলা আৰু গাজৰৰ মিক্স আচাৰৰ ৰেচিপি আৰু এই আচাৰখন লগালগ বনাই খাব পাৰে খাবলৈ খুব সোৱাদ হয় আৰু বহুত দিনলৈ ভালে থাকে ভিনেগাৰ নিদিয়াকৈ বনাইছোঁ তেনেকৈ বহুত দিনলৈ ভালে থাকে আৰু ৰ'দত নিদিয়াকৈ এই আচাৰখন বনাই খাব পাৰে খুবেই সোৱাদ হয় স্বাগতম জনাইছোঁ হিমা হবিজ চেনেলৰ এটি নতুন ভিডিঅ'লৈ গতিকে আহকচোন ৰেচিপিটো চাওঁ এই আচাৰৰ বাবে মই প্ৰথমতে লৈছোঁ মূলা দুটা আৰু ডাঙৰ সাইজৰ মূলা আছিল এটা হেয়ে দুডখৰ কৰি লৈছোঁ আৰু এয়া গাজৰ আৰু লগতে দুখৰ আদা লৈছোঁ আৰু আটাইখিনি মই ভালদৰে চুচি ধুই লৈছোঁ আৰু এই আটাইখিনি মই এতিয়া টুকুৰা টুকুৰকৈ কাটি ল'ম গাজৰ কাটোতে গাজৰৰ খালি মাজৰ এই হালধীয়া পাৰ্টটো অতৰাই ল'ব লাগে কাৰণ এইখিনি টান হয় আৰু এইখিনি কোনো ধৰণৰ কামত নাহে সেয়েহে এইখিনি অতৰাই ল'ব লাগে আৰু মই এনে ধৰণে সৰু সৰু টুকুৰা কৰি লৈছোঁ অলপ আপোনালোকে নিজৰ পছন্দ অনুযায়ী ডাঙৰ সৰুকৈ কাটি ল'ব শেপটো আৰু এতিয়া যিহেতু গাজৰ আৰু মূলা এতিয়াই খুব ওলায় আৰু শেষ হ'বলৈ হয় এই ছিজনতে যদি সৰহকৈ এনে ধৰণে মিক্স আচাৰ বনাই থৈ দিয়ে গোটেই বছৰটো খাই থাকিব পাৰিব আৰু আপোনালোকে প্ৰতিটো ষ্টেপ ভালদৰে চাই যাব তেতিয়া আপোনালোকে এনে ধৰণে বনাব পাৰিব আৰু অকনো বেয়া নহয় এতিয়া মই মূলাখিনিও একেদৰে কাটি ল'ম অলপ মিহি মিহিকৈ দীঘলীয়াকৈ কাটি ল'ম আৰু এই মূলা বুঢ়া হ'লেহে ভাল হয় আচাৰটো মোৰ অকণমান কোমলীয়া একেবাৰে বুঢ়া নহয় কিন্তু যিমান বুঢ়া হয় সিমানে ভাল হয় আচাৰ আৰু মই এনেদৰে পাতল পাতলকৈ কাটি লৈছোঁ আৰু এইটো বাচন ভৰি যোৱাৰ বাবে মই এটা ডাঙৰ বাচনত আটাইখিনি থৈ লৈছোঁ গাজৰ মূলা আৰু এইখিনি কাটি মোৰ প্ৰায় হৈছেই আৰু এতিয়া একেদৰে আদাখিনিও দীঘল দীঘলকৈ কাটি লৈছোঁ আদা নিদিলেও হয় কিন্তু দিলে মানে সোৱাদটো ভাল লাগে সেয়েহে আদা দিছোঁ মই আৰু এতিয়া মই তাতে নিমখ 2 চামুচমান দি দিছোঁ আটাইখিনিৰ ওপৰত আৰু ভালদৰে সানি 2 ঘণ্টামানৰ বাবে থৈ দিলে হয় মই কিন্তু ৰাতি থৈ দিছিলোঁ যাতে তাৰ পৰা পানীটো ওলাই আহে আৰু এতিয়া ৰাতিটো থোৱাৰ পাছত এয়া মূলা গাজৰখিনিৰ পৰা পানী অকণমান ওলাইছে এয়া দেখিছে আপোনালোকে আৰু এইখিনি এখন ডলাত মই কাগজ পাৰি লৈছোঁ আৰু তাৰ ওপৰতে মূলা গাজৰ আদাখিনি দি দিছোঁ আৰু ৰ'দত শুকাবলৈ দিম এটা ৰ'দতে হৈ যায় এবেলা ৰ'দ আৰু এইখিনি জলকীয়াও মই ধুই পিনে এটা ৰ'দত শুকুৱাই ল'ম যাতে কোনো ধৰণৰ পানী লাগি নাথাকে আৰু এইখিনি জলকীয়াৰ মই আধাখিনিহে দিম আটাইখিনি নিদিওঁ ৰ'দত নিদিলেও আপোনালোকে এখন কটন কাপোৰৰ ওপৰত মূলা গাজৰখিনি মেলি দি ফেনত এবেলা শুকুৱাই ল'লেও ধুনীয়াকৈ শুকাই যাব এতিয়া যিহেতু বজাৰত প্ৰচুৰ পৰিমাণে পকা জলকীয়া ওলাইছে গতিকে এনেদৰে সৰহকৈ পকা জলকীয়া আনি আপোনালোকে আচাৰ বনাই থ'ব পাৰিব মোৰ আগৰ ভিডিঅ'টো আপোনালোকে চাই ল'ব পাৰিব যদি নাই চোৱা আৰু আনফালে এতিয়া মই কেৰাহী এখনত 2 কাপ মিঠাতেল গৰম কৰিবলৈ দিছোঁ আৰু এইখিনি মোৰ হৈ গ'ল শুকাই পানী লাগি থাকিব নালাগে এয়া জলকীয়াখিনিও শুকাই হৈ গ'ল এতিয়া মই এখন প্লেটত বগা সৰিয়হ লৈছোঁ 7 চামুচ আৰু এই সৰিয়হখিনি কম জুইত মই ফ্ৰাই পেন এখনত অলপ 2 মিনিটমানৰ বাবে গৰম কৰি ল'ম আৰু এয়া সৰিয়হখিনি হৈ গৈছে এয়া অকণমান ৰঙচুৱা বৰণ ধৰিছে দেখিছে আৰু এইখিনি নমাই থলোঁ আৰু এতিয়া একেখন ফ্ৰাই পেনতে মই 3 চামুচ মেথি দিছোঁ আৰু সেইখিনিও অলপ ৰঙচুৱা হোৱালৈ ভাজি লৈছোঁ এয়া মেথিখিনি অকণমান ৰঙচুৱা হৈছে আৰু তাতে মই এতিয়া জিৰা দি দিছোঁ গোটা জিৰা 3 চামুচ গোটা জিৰা দিছোঁ আৰু ধনিয়াও গোটা ধনিয়া তেনেদৰে 3 চামুচ দিছোঁ আৰু সেইখিনিও লৰাই লৈছোঁ তাতে চফ দিছোঁ 6 চামুচ চফ সদায় জিৰা ধনিয়াতকৈ দুগুণ দিব তেতিয়া খাবলৈ সোৱাদ হয় চফৰ ধুনীয়া গোন্ধ এটা ওলায় আৰু এইখিনিও মই কম জুইতে 2 মিনিটমানৰ বাবে সিজাই লৈছোঁ আৰু এইপিনে মই বগা সৰিয়হখিনি মিক্সিত অলপ আধা খুন্দিওৱাকৈ খুন্দি লৈছোঁ আৰু তাতে মই কালজিৰা দি দিছোঁ 2 চামুচ আৰু সেইখিনি অলপ মিক্স কৰি ল'লোঁ আৰু আনফালে মই মছলাখিনিও আধা গুড়া হোৱাকৈ খুন্দি লৈছোঁ আৰু গৰম হ'বলৈ দিয়া মিঠাতেলখিনিত মই আকৌ 1 কাপ মিঠাতেল দি দিলোঁ যিহেতু মূলা গাজৰ পৰিমাণটো অলপ বেছি দেখিলোঁ সেয়েহে আৰু সেইখিনি তেল পুৰা ধোঁৱা ওলোৱাৰ পাছত মই এনেদৰে এতিয়া মূলা গাজৰ জলকীয়াখিনি দি দিছোঁ জলকীয়া ঠাৰিবোৰ আঁতৰাই দিছোঁ আৰু মই গেছটো বন্ধ কৰি দিছিলোঁ
যিহেতু বহুত ধোঁৱা ওলাইছিলে আৰু মূলাৰ ক্ৰাঞ্চি ভাৱটো বা গাজৰৰ ক্ৰাঞ্চি ভাৱটো থাকিলে ভাল লাগে সেয়েহে মই গেছটো বন্ধ কৰি দিলোঁ আৰু এতিয়া মই ইয়াতে হালধি আন্দাজমতে দি দিছোঁ আৰু এই আটাইখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ এতিয়ালৈকে মই মছলা দিয়া নাই যিহেতু তেলখিনি গৰম হৈ আছে আৰু মছলা লগে লগে দি দিলে জ্বলি যাব পাৰে পুনৰ হালধি অকণমান দি দিছোঁ ৰংটো কম যেন লগাত মই আকৌ গেছটো কম জুইত দি দিছোঁ এতিয়া মই তাতে মছলাখিনিও এড কৰি দিছোঁ আৰু জুইৰ পৰিমাণটো একেবাৰে কমাই থৈছোঁ আৰু সৰিয়হখিনিও দি দিলোঁ আৰু লগত দিছোঁ কাশ্মীৰী মিৰ্চৰ 2 চামুচ ৰংটোৰ বাবে আপোনালোকে ইচ্ছা কৰিলে নিদিলেও হয় কিন্তু ৰংটো খুব ধুনীয়া আহে আৰু এতিয়া শেষত দিছোঁ সোৱাদ অনুযায়ী নিমখ আৰু এটাইখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ আৰু আধা চামুচ পুনৰ মই কাশ্মীৰী মিৰ্চ দি দিলোঁ আৰু এই আটাইখিনি ভালদৰে মিক্স কৰি লোৱাৰ পাছত দিছোঁ এতিয়া 2 চামুচ ক'লা নিমখে আচাৰৰ সোৱাদটো খুব ধুনীয়া কৰে আচলতে টেষ্টটো খুব ভাল হয় আপোনালোকে দিবই এই ক'লা নিমখ আৰু 1-2 মিনিট মই গেছটো জ্বলোৱাৰ পাছতে গেছটো বন্ধ কৰি দিলোঁ যিহেতু বেছি সিজি গ'লে বেয়া লাগিব মূলা আৰু গাজৰখিনি আৰু মূলা গাজৰ এই আচাৰখিনি কমপ্লিটলি ঠাণ্ডা হ'বলৈ দিলোঁ আৰু ঠাণ্ডা হোৱাৰ পাছত ইয়াত দিছোঁ মই 3 চামুচ আমচুৰ পাউডাৰ টেঙা হ'বৰ বাবে আৰু অলপ বেছিকৈ আপোনালোকে দিব পাৰিব আমচুৰ পাউডাৰ আৰু এতিয়া দিছোঁ মই ইয়াত বগৰী আগতে বনাই থোৱা বগৰী আচাৰৰ যিহেতু মোৰ ওচৰত কেঁচা বগৰী নাছিলে সেয়েহে মই আগতে বনাই থোৱা আচাৰৰ বগৰীয়ে অলপ ফালি এনেদৰে দি দিছোঁ আপোনালোকে যদি পকা বগৰী এনেদৰে পায় তেনেহ'লে শুকুৱাই দি দিব পাৰিব লগতে তেতিয়া আৰু ধুনীয়া টেঙা হ'ব আচাৰবিধ আৰু এয়া এটা চাফা ধোৱা শুকান বটলত মই এনেদৰে ভৰাই দিছোঁ যিহেতু জামৰ বটলবোৰ এনেদৰে ধুই তাকে ইউজ কৰিব পাৰি সেয়েহে মই জামৰ বটলবোৰ থৈ দিওঁ আৰু সেইবোৰে ধুই চাফাকৈ শুকুৱাই এনেদৰে আচাৰ ভৰাই থ'ব পাৰি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যিসকলে নতুনকৈ আহিছে চেনেললৈ তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষতে থকা নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি থ'ব এয়া মোৰ আচাৰ বটল ভৰোৱা হৈ গৈছে এনেদৰে মই 3টা বটলত ভৰালোঁ আৰু শেষত মই অকণমান থাকি যোৱাত এটা বাতিতে ভৰাই ৰাখিলোঁ যিহেতু লগে লগে খাব পৰা হয়েই আপোনালোকে 2-3 দিন ৰ'দত দিব আৰু ভাল হ'ব খাবলৈ আৰু সদায় শুকান চামুচ ব্যৱহাৰ কৰিব উলিয়াবলৈ সময়ত ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল